এতিয়া নাট মহ অন্ত পৰিছে আৰু নাট মহ যি প্ৰথম বিজয়ী দল আছে নগাঁও জ্যোতি জ্যোতি শিল্প দল যি আছিল তাৰহি দামোদৰ সেই নাটকখনৰ বাবে নগাঁও এই দলটোৱে যিহেতু কঠোৰ পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে আমি সেই শিল্পীসকলৰ লগত উপস্থিত আছোঁ আৰু প্ৰথমে মই অভিজ্ঞতাৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম আপোনাকতো আমি দেখিয়ে থাকোঁ প্ৰথম কথাটো হৈছে কেনেকুৱা অভিজ্ঞতা ইয়াত আহি বহুত ভাল লাগিলে গোটেই পৰিৱেশটো এটা নাটকৰ পৰিৱেশ সৃষ্টি কৰিছে আমি দুই নম্বৰ দিনা আহিছোঁ দুই নম্বৰ দিনাও ধুনীয়াকৈ নাটক চাইছোঁ গোটেইখন আমাৰ দুই দুই নম্বৰ দিনাখন নাছিলে আজি লাষ্ট ডেৰ দিনা আছিলে আমাৰ গোটেইবিলাক নাটক চাইছোঁ আমি নিজেও চাইছোঁ আমি নিজেও কৰি বহুত ভাল পাইছোঁ ভাল লাগিছে মানে পুৰস্কাৰটো পাইছোঁ যে যদিও ভাল লাগিছে নোপোৱাহেঁতেন ইমান অকণ বেয়া লাগিলহেঁতেন কিন্তু তথাপিও মানে ভাল লাগিছে পৰিৱেশ এটা দিছে ধুনীয়া নাটকৰ কাৰণে নমস্কাৰ অঁ নিশ্চয় মই যিটো ট্ৰফি সেই ট্ৰফিটো মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ যিটো শ্ৰেষ্ঠ দলৰ ট্ৰফী এতিয়া তেওঁলোকে এতিয়া গৰ্বৰে তেওঁলোকৰ হাতত লৈ আছে প্ৰস্তুতি কেনেকুৱাকৈ চলাই আহিছিলে তাৰমানে দাঁত মাহনত ইয়াতে যোগদান কৰি আচলতে বিশেষ বেছি নহয় প্ৰস্তুতি কমেই কিন্তু প্ৰস্তুতি আমাৰ নৱদা নবদায় ভালকৈ ক'ব পাৰিব যিহেতু শ্ৰেষ্ঠ অভিনেত্ৰী শ্ৰেষ্ঠ অভিনেত্ৰী বঁটা লাভ কৰিছে একেটা দলে আপোনালোকৰ নেত্য গোষ্ঠীয়ে কেনেকুৱা প্ৰথম অনুভৱটো আপোনাক জানিব বিচাৰিম আমি বহুত কষ্ট কৰিছিলোঁ আমাৰ গুৰুদেৱ আছে ইয়াতে গুৰুদেৱে যথেষ্টখিনি আমাক সাহস দিছিলে প্ৰেৰণা দিছিলে আমি ভাব মানে চবেইতো কিবা এটা আশাতে আহে পাম বুলি আহে কিন্তু ভবাও নাছিলোঁ পাম বুলি পালোঁ এতিয়া বহুত ভাল লাগিছে আৰু ইয়াত ইমান ডাঙৰ এখন প্লেটফৰ্ম দিছে নাটকৰ সেইকাৰণে বহুত ভাগ্যৱান বুলি এনেকুৱা প্ৰতিযোগিতাসমূহ হৈ যাব হৈ থাকিব লাগে ইয়াত আমি যেতিয়া কালিৰ পৰা নাটকসমূহ চাইছোঁ প্ৰতিখন নাটকেই ধুনীয়া আমি কোনেও ক'ব নোৱাৰোঁ যে ইয়াত আমি যিমান মানুহ লগ পাইছোঁ কি হ'ব কোনেও নাজানে আগতে প্ৰতিযোগিতালৈ চালে দুই এখন নাটক চালে আমি গম পাওঁ যে অঁ এইখন ভাল এইখনে পাব পাৰে এনেকুৱা ধৰণৰ ধাৰণা কৰিব পাৰি কিন্তু এই প্ৰতিযোগিতাটোত কোনো ধৰণৰ ধাৰণাই কৰিব নোৱাৰি কাৰণ বেষ্ট অফ দ্য বেষ্ট নাটককেইখন ইয়াত আহিছে আৰু সকলোৱে ভাল কৰিছে আৰু তাৰ ভিতৰত আমি পাই পেলাই আমিও গৌৰৱান্বিত আৰু আগলৈও আন দলসমূহেও ভালকৈ নাটক কৰি যাওক তেওঁলোকলৈকো মোক শুভকামনা জনাইছোঁ আমাৰ গুৰুদেৱে কিবা এটা ক'ব চাগে অঁ নিশ্চয় নিশ্চয় আপোনাৰ ওচৰলৈ আহিমেই যিহেতু আপোনাৰ কথা সকলোৱে কৈ আছে শ্ৰেষ্ঠ পৰিচালকো আপুনি ইতিমধ্যে যিটো বঁটা সেইটো পাইছেই হয় হয় কি ক'ব প্ৰথম কথা প্ৰথম আচলতে খুবেই ভাল লাগিছে সকলোকৈকে অশেষ ধন্যবাদ উদ্যোক্তা মণ্ডলীয়ে ইমান সুন্দৰকৈ আয়োজন কৰিছে আৰু ইমান সহজ কথা এটা নহয় আচলতে বেষ্ট অফ দ্য বেষ্ট আজি প্ৰায় পোন্ধৰ বছৰে যিসকল নাটকে শ্ৰেষ্ঠত্ব অৰ্জন কৰিছিলে অসমৰ বিভিন্ন স্থানত গতিকে তেওঁলোক সেই শ্ৰেষ্ঠ নাট্য দলসমূহ আহিছে আৰু তাৰ মাজত তেওঁলোকৰ সকলোৰে মাজত এটা প্ৰতিযোগিতা আৰু সকলোৰে ইমান সুন্দৰকৈ ব্যৱস্থাপনা কৰা হৈছে বিচাৰক সকলোৱে কষ্ট কৰিছে আজি তিনিদিনে বা প্ৰত্যেকে যি প্ৰত্যেকটো নাট্য দলে এটা আশা যে প্ৰত্যেকেই এইটো আশা কৰি আহিছে যে এটা শ্ৰেষ্ঠ প্ৰদৰ্শন তেওঁলোকে দেখুৱাব আৰু সঁচাকৈয়ে ইয়াত অতি উৎকৃষ্টমানৰ নাটক প্ৰদৰ্শন হৈছে আৰু সুন্দৰ প্ৰদৰ্শন কৰিছে প্ৰতিখন নাটক চাওঁতে এনেকুৱা লাগিছে যে সঁচাকৈ আমি আহি এই দুদিনে যি নাটক চাওঁ তাৰ সঁচাকৈয়ে আমি সফল হৈছোঁ বা ভাল লাগিছে মনটো পুৰস্কাৰটো পাছৰ কথা সকলোৱে বিচাৰে পুৰস্কাৰ বা পাম বুলিয়েই সকলোৱে চেষ্টা কৰে কৰে কিন্তু তাতকৈ ডাঙৰ কথাটো যে সুন্দৰভাৱে তেওঁলোকে নাটক পৰিৱেশন কৰিব পাৰিছে আৰু প্ৰত্যেকখন নাটকেই সঁচাকৈ ধুনীয়া হৈছে গতিকে বিশেষকৈ অভিনন্দন থাকিল আপোনালোকৰ সকলোৱে আৰু ডিব্ৰুগড়ৰ ৰাইজৰো আচলতে আপোনালোকৰ দৰে যি নাটকৰ দল আহিছে এইটো কথা নিশ্চয় ক'ব লাগিব যে ইমান হাউচপেক অডিয়েঞ্চ কোন ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত ইমান ডাঙৰ ইমান যথেষ্ট পৰিমাণৰ চকী চেয়াৰ আছে বা ইমান সুন্দৰ হলটো তাত একদম সম্পূৰ্ণ হাউচফুল অডিয়েঞ্চ ইমান থিয় হৈ নাটক চাইছে গতিকে সেইটো পৰিৱেশ মানে ডিব্ৰুগড়ৰ দৰ্শকক মই ডিব্ৰুগড়ৰ ৰাইজক ৰাইজৰ ওচৰত কৃতাৰ্থ যে সঁচাকৈয়ে অভিনেতা অভিনেত্ৰী বা পৰিচালকে সদায় বিচাৰে যে আমি বহু দৰ্শকৰ সন্মুখত হাউচ পেক দৰ্শকৰ সন্মুখত আমি নিজৰ নাটকখন কৰোঁ আৰু সঁচাকৈয়ে এই তিনিও দিনে ডিব্ৰুগড়বাসীয়ে নাটকৰ এটা সুন্দৰ পৰিৱেশ দিছে একদম কৃতজ্ঞতা জনাইছোঁ তেখেতসকলে নিশ্চয় আৰু ডিব্ৰুগড়ৰ যিসকল নাট্যপ্ৰেমী লোক আছে তেওঁলোকো সৌভাগ্যৱান আচলতে আপোনালোকৰ নিচিনা যি দল আহিছে বিভিন্ন ঠাইৰ পৰা তেওঁলোকৰ নাটসমূহ চাবলৈ তেওঁলোকৰ সৌভাগ্য হৈছে আৰু নাট উপভোগ কৰা আমি দেখিছোঁ আপোনালোকে শুভেচ্ছা থাকি খুব ভাল লাগিছে এই প্ৰাইজটো আপোনালোকে পোৱাৰ কাৰণে আৰু আন আন যিসমূহ দলে যিহেতু পুৰস্কাৰ বাতৰিবলৈ সক্ষম হৈছে ইতিমধ্যেই দামসমূহ ইতিমধ্যে প্ৰকাশ পাইছেই কোনকেইটা দলে আচলতে প্ৰথম তিনিটা শ্ৰেষ্ঠ দল হিচাপে পৰিগণিত হৈছে আৰু জেংৰাই মংগলদৈ যি নাট দল আছিল তাৰ ডিগনিটি অৱ লেবাৰ সেই নাটকখনেই দ্বিতীয় স্থান লাভ কৰিবলৈ যিহেতু সক্ষম হৈছে আমি সেই দলৰ যিসকল সদস্য আছে তেওঁলোকৰ লগতো কথা পাতিবলৈ কথা পাতিবলৈ চেষ্টা কৰিম আৰু বৰ্তমান সময়ত যিহেতু ফটোপৰ্ব চলি আছে শ্ৰেষ্ঠ তৃতীয় দল তাৰ লগতে আপুনিতো শ্ৰেষ্ঠ অভিনেতাটোও পাইছে হয় কেনেকুৱা কি কি ক'ব প্ৰথম কথাটো হৈছে অনুভৱ কেনেকুৱা খুব ভাল লাগিছে ইয়ালৈ আহি ডিব্ৰুগড়লৈ আহি আমি আগতেও ডিব্ৰুগড়ত শ্ব' কৰিছোঁ কিন্তু এই নাট মহা ৰণত আহি আমি এনেকৈ এটা পুৰস্কাৰ পাইছোঁ বা মই শ্ৰেষ্ঠ অভিনেতা পাইছোঁ তৃতীয় শ্ৰেষ্ঠ নাট্য দল হিচাপে পাইছোঁ উদ্যোক্তাসকলক আমি খুবেই ধন্যবাদ জনাইছোঁ আমাক এনেকৈ উৎসাহিত কৰাসকলে কৰাৰ বাবে প্ৰত্যেকটো দলকে এনেকৈ উৎসাহ কৰাৰ বাবে উৎসাহিত কৰাৰ বাবে আমি উদ্যোক্তা মণ্ডলীক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ তলৰ ফ ডিব্ৰুগড় নাট্যপ্ৰেমী যিসকল লোক আছে তেওঁলোকক কিন্তু যথেষ্ট আপোনালোকৰ নাটসমূহ প্ৰতিটো দলে যিসকল নাট কিন্তু তেওঁলোকে যথেষ্ট উপভোগ কৰিছে আমি দেখিছোঁ যে থিয় হৈয়ো নাটক চাইছে এনেকুৱা ধৰণৰ যি ধৰণৰ আপুনি দেখিছে যে ক্ৰাউড ডিব্ৰুগড় কি ক'ব দৰ্শকক খুবেই ভাল দৰ্শক ইয়াৰ থিয়েটাৰৰ এটা মানে পৰিৱেশ আছে আৰু ইয়াত আমিও কৰিছোঁ বা এতিয়াও দেখিছোঁ প্ৰতিযোগিতাত ইমান দৰ্শক আৰু ইমান দেৰিলৈকে থকাতো আমি মানে দেখা নাছিলোঁ সচৰাচৰ নাথাকে কিন্তু ইয়াত যে আছে বা এনেকৈ ইমান ধুন ধুনীয়াকৈ চাইছে বা উৎসাহ দিছে আমাক গতিকে দৰ্শককো আমি ধন্যবাদ জনাইছোঁ যে ডিব্ৰুগড় ৰাইজক আমি ধন্যবাদ জনাইছোঁ আমাৰ সমূহ নাট্য দলৰ হৈ পেলাই নিশ্চয় আৰু এটা দল যিহেতু যিহেতু তৃতীয় পুৰস্কাৰ দ্বিতীয় পুৰস্কাৰ দুয়োটা দলে একেলগে ইয়াত উপস্থিত আছে আমি তেওঁলোকৰ লগতো কিছু কথা পাতিবলৈ চেষ্টা কৰিম আৰু বৰ্তমান সময়ত যিহেতু তেওঁলোকে ঘৰমুৱা হোৱাৰ আগতে ইয়াৰ কিছু স্পীতি ধৰি ৰখাৰ চেষ্টা কৰিছে তেওঁলোকে ফটো তোলাত বৰ্তমান সময়ত ব্যস্ত হৈ পৰিছে প্ৰথম আমি কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথম কথাটো হৈছে অনুভৱটো কেনেকুৱা আপোনালোকে যিহেতু দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে কি ক'ব বহুত ভাল লাগিলে ধন্যবাদ প্ৰস্তুতি কেনেকুৱা চলাই আহিছিলে আপোনালোকে জিকিম বুলি আহিছিলেনে জিকিম বুলি মানে ভবা অলপ আছিলে বাৰু কাৰণ আমাৰ এইখন নাটক ইতিমধ্যে বহুতকেইটা মঞ্চই কৰা গৈছে বহুত নাট হওক বা স্ব নাম ধন্য নাট্য মঞ্চত কৰা গৈছে গতিকে পাম বুলি এটা আশা আছিলে গতিকে আৰু এটা সেইখিনিতে কথা সুধোঁ সমগ্ৰ ব্যৱস্থাটো কেনেকুৱা পাইছে যিহেতু নাট মহাৰণ প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে ডিব্ৰুগড়ত কেনেকুৱা পাইছে আপোনালোকে আহি সেইটো এটা কথা যথেষ্ট ভালে লাগিছে নাট মহাৰণ আগতেও আমি বিভিন্ন কৰিছোঁ ভাল লাগিছে অঁ নিশ্চয় কি ক'ব আজি এইটো মুহূৰ্তত এতিয়া এই বিশাল আয়োজনটোৰ আয়োজকক প্ৰথমতে কৃতজ্ঞতা জনাম আৰু অসমৰ অৱসাদৰে নাট্য চৰ্চাৰ ক্ষেত্ৰত ই এটা ইতিহাস হৈ থাকিব আৰু তাৰ লগতেই যিসকল নাট্য কৰ্মী সফল হ'ল তেখেতসকলৰ বাবে সকলোকে শুভকামনা জনাইছোঁ উদ্যোক্তাসকলক কৃতজ্ঞতা জনাইছোঁ আৰু আমি সফলতা পোৱা বুলি নহয় গোটেই ব্যৱস্থাটোৱে অতি সুন্দৰ হৈছে আমি আপ্লুত হৈছোঁ আচলতে অঁ নিশ্চয় আৰু ডিব্ৰুগড়ৰ যি দৰ্শক আছে যি নাট্যপ্ৰেমী আছে তেওঁলোকেও আচলতে সৌভাগ্যৱান আপোনালোকৰ দৰে দল যিসমূহ দূৰৰ পৰা আহিছে তেওঁলোকৰ নাটসমূহ উপভোগ কৰিবলৈ এটা সুন্দৰ সুযোগ এটা লাভ কৰিছে দৰ্শক কেনেকুৱা দেখিলে দিব এই ক্ষেত্ৰত আমি আটাইতকৈ ভাল লগা কথাটোৱে হ'ল পূৰ্ণ প্ৰেক্ষাগৃহৰে আমি আজি নাটক মঞ্চায়ন হৈছে দৰ্শক ফুল পেক গতিকে অপ্ৰসাদে না নাটকৰ নাট্যকৰ্মী হিচাপে এইটো আটাইতকৈ ভাল লগা কথা যে ফুল পেক দৰ্শকত আমি নাটক কৰিছোঁ দৰ্শকৰ সঁহাৰি পাইছোঁ উদ্যোক্তাসকলৰ ইমান ধুনীয়া এটা প্ৰচেষ্টা গতিকে সকলোকে কৃতজ্ঞতা জনাইছোঁ ধন্যবাদ হয় উদ উদ্যোক্তা সমিতি যিহেতু আমাৰ লগত আছে উদ্যোক্তা সমিতি প্ৰায় আটাইকেইজন লোকে বৰ্তমান সময়ত আছে আৰু ডিব্ৰুগড় এটা নাটকৰ যিহেতু পৰিৱেশ সঁচাকৈ ৰচনা হৈছিল সেই দায়িত্ব দলসমূহেও কৈছে আৰু ডিব্ৰুগড় এনেকুৱা ধৰণৰ কথা কৈছে যে এনেকুৱা ধৰণৰ এটা দায়িত্বক্ৰমী লোক ক'তো দেখা নাই কাৰণ মানুহ থিয় হৈও ইয়াত চাইছে ইমান আতিলৈকে এতিয়া হাউচফুল হৈ আছে সেইটো ক'তো দেখা নাই নাট্য দল যি যিসমূহ পুৰস্কাৰ পাইছে তেওঁলোকেই কৈছে উদ্যোক্তালৈ ধন্যবাদ সকলোৱে জনাইছে ইয়াত ডিব্ৰুগড় এটা এনেকুৱা এটা পৰিৱেশ নাটকৰ এনেকুৱা এটা পৰিৱেশ বহুত পিছৰ পিছতে ঘূৰি ফুৰিছে কি ক'ব এইটো আমাৰ ৰাইজৰ আশীৰ্বাদ সঁচাকৈ আমি বহুত গৌৰৱ অনুভৱ কৰিছোঁ আনন্দিত হৈছোঁ আমি আশা কৰিছিলোঁ এনেকুৱা এটা হ'ব বুলি কিন্তু আমি ভবাতকৈও বহুত বেছি ধৰণে ৰাইজে সহযোগ আমাক আগবঢ়ালে আৰু আপোনালোকে ঠিকেই কৈছে যে ক'তো অকণমানো ঠাইও নাই যে কিছুমানে মোক ফোনো কৰিছে যে বাইদেউ আমি আহিছোঁ নাটক চাবৰ কাৰণে বহিবলৈ পোৱা নাই হয় হয় তাৰপিছতে বেলকনিত মানুহ হৈছে তলতো মানুহ হৈছে মানে এইটোৱে আচলতে আমাৰ কাৰণে এটা বহুত ডাঙৰ আশীৰ্বাদ ডিব্ৰুগড়বাসী ৰাইজৰ সহযোগ তো আমি ভাবিছোঁ যে এনেকৈ যদি সহায় সহযোগ আৰু আমাক মৰম শ্ৰেণী দি থাকে য'ত থানেশ্বৰ বৰা আৰু সবিতা বৰাৰ মেম'ৰিয়েল ট্ৰাষ্টৰ জৰিয়তে আমি আৰু বিভিন্ন ধৰণৰ কাম আমি ডিব্ৰুগড়বাসীক কাৰণে কৰি যাব পাৰিম মাত্ৰ লাগিব এনেদৰেই সহায় সহযোগ হয় নিশ্চয় এইখিনিতে মই দৰ্শকসকলক কৈ থ'বলৈ বিচাৰিছোঁ যে এয়া আৰম্ভণিহে আৰু তেনেকুৱা ধৰণৰ অনুষ্ঠান নিশ্চয় ল'ব আৰু কিছু আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু মেমৰিয়েল ট্ৰাষ্টৰ যিহেতু সদস্যসকল আছে আৰু এইদৰে এতিয়া যিহেতু তিনিদিনীয়া যি কাৰ্যসূচী আছিল তিনিদিনীয়া এতিয়া ডিব্ৰুগড় ৰাইজে উজনি অসমৰ ৰাইজে বিভিন্ন ঠাইৰ পৰা অহা যিসমূহ নাট্য দল সেই নাট্য দলসমূহৰ যিবিলাক নাটক সেই নাটকসমূহ উপভোগ কৰিলে আৰু উপভোগ কৰি যথেষ্ট আপ্লুত হৈছে আৰু আমি এইদৰে এতিয়া যিহেতু এই তিনিটা কাৰ্যসূচীৰ পিছত আজি এতিয়া বৰ্তমান সময়ত এই নাট মহান অন্ত পৰিছে আৰু সকলোৱে যিহেতু এই নাট মহানত যিসকল দলে অংশগ্ৰহণ কৰিছে সকলোৱে এটাই কথা কৈছে যে তেওঁলোকে এটা ভাল অভিজ্ঞতা চিনেমা চাই চিনেমা হলৰ পৰা যেনেকৈ মানুহ ওলায় নাটক চাই নাটকৰ নাটক চাই ডিষ্ট্ৰিক্ট লাইব্ৰেৰীৰ পৰা জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহৰ পৰা মানুহ ওলাইছে আমি সফলতা ক'ৰবাত নহয় ক'ৰবাত আমি অৰ্জন কৰিছোঁ আৰু আমাৰ উদ্দেশ্য যিটো আছিলে উদ্দেশ্য আছিলে এটা নাটকৰ আন্দোলন নাটকৰ প্ৰথমলানি আন্দোলনত আমি সফল হৈছোঁ বুলি আমি নিশ্চিতভাৱে ক'ব পাৰোঁ তাৰ প্ৰমাণ এই ৰাইজ আৰু মই মই নহয় আমি থানেশ্বৰ বৰা সবিতা বৰা মেম'ৰিয়েল ট্ৰাষ্টৰ হৈ ডিব্ৰুগড়বাসী ৰাইজৰ ওচৰত কৌটি কৌটি প্ৰণাম আৰু কৌটি কৌটি আপোনালোকে কি বুলি ভাষাৰ ভাষা নাই আপোনালোকৰ এই সহায় সহযোগিতাৰে আহিব লগা দিনবিলাকত আমি নতুন সাংস্কৃতিকৰ দিশত এটা নতুন আৰু পৰিকল্পনা যোৱাৰ লোৱাৰ ক্ষেত্ৰত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত আমি বহুত প্ৰেৰণা পাইছোঁ আৰু মই আগতেও কৈছোঁ যে ডিব্ৰুগড়ে হেৰাই যোৱা নাটকৰ পৰিৱেশ ঘূৰাই অনাৰ ক্ষেত্ৰত নাট মহাৰণে এটা উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিব আৰু নিশ্চিতভাৱে কৰিব বুলি ভাবিছোঁ মা দেউতাৰ আশীৰ্বাদ গুৰুজনাৰ আশীৰ্বাদ মা কামাখ্যা মা বগলাৰ আশীৰ্বাদ সকলো গীতাত যেনেকৈ আছিল সকলো ভাল হৈছিলে ভাল হৈছে ভাল হ'ব ঠিক আছে জয় অসম আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত